জামগুৰিহাটৰ উত্তৰাঞ্চলত ফেনে ফুটুকাৰে বাঢ়িছে বৰ্ধিকৰাই নৈ। চিন্তিত হৈ পৰিছে জামগুৰিহাটৰ উত্তৰাঞ্চলৰ কেইবাখনো গাঁৱৰ বাসিন্দা। যোৱা কেইবাদিন ধৰি চলি থকা নেৰানেপেৰা বৰষুণৰ ফলত উফন্দি উঠা বৰ্ধিকৰাই নদীৰ বাঢ়নি পানীয়ে জামগুৰিহাটৰ উত্তৰাঞ্চলৰ 15খনৰো অধিক গাঁৱৰ ৰাইজক চিন্তিত কৰিছে। অৰুণাচলৰ চিজুছৰ পৰা বৈ অহা বৰ্ধিকৰাই নদীখনৰ পানী বাঢ়ি যোৱাৰ লগে লগে নদীখনৰ পৰা নতুনকৈ ওলোৱা সুঁতিৰো জলপৃষ্ঠ বৃদ্ধি পাই জামগুৰিহাটৰ উত্তৰাঞ্চলৰ কেইবাখনো গাঁৱত নদীৰ পানী সোমোৱাত ৰাইজ চিন্তিত হৈ পৰিছে। অঞ্চলটোৰ জয়পুৰ, জৰ্দান বস্তি, গণেশপুৰ, কৰৈটাপু, মিলনপুৰকে আদি কৰি 14খন গাঁৱৰ ৰাইজে বৰ্ধিকৰাই নদীৰ পৰা ওলোৱা নতুন সুঁতিৰ কাষত বান্ধ দি আগন্তুক সময়ত সম্ভাব্য বানৰ পৰা ৰক্ষা দিবলৈ পঞ্চায়ত প্ৰতিনিধিৰ লগতে চৰকাৰক দাবী জনাইছে। জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট। বনাঞ্চল গাঁৱত আমাৰ বৰ্তমান 200-250 ঘৰমান আছোঁ। এতিয়া আমাৰ ৰাস্তা পদূলিৰ এতিয়া এইটো অলপমান পানী বেছিকৈ নদীৰ পানী বাঢ়িলে নদীত এইটো নদীত পানী আহে। তো এইটো আমাৰ ইয়াত এইটো কালভাৰ্টৰ ব্যৱস্থাও কৰা নাই আজিলৈকে। আৰু আমি 2019ত আমি এটা ইহঁতক এটা হেৰি দিছিলোঁ যে আমাক এইটো বান্ধ এটা বান্ধি দিয়ক বা জালি চিষ্টেম কৰি দিয়ক নদীটো, যে আমাৰ ইয়াত বিশেষকৈ অসুবিধা বহুত শিলচৰ নদীৰ পানী আহে। শিলচৰ নদীৰ পানী তো এইটো এতিয়া অলপমান পানী বাঢ়িলে এতিয়াতো বেছিকৈ আহি গৈছে। আগতো কম আছিল, ৰাস্তা বন্ধ হৈ যায় আৰু এইটো আপোনালোক বহুতেই অসুবিধা। আজি আমাৰ ক'বলৈ যাওঁতে যে আজিয়ে দুটা দিন আৰু আজিলৈকে ৰাইজৰ মানে এনেকুৱা পৰিস্থিতি হৈ গৈছে, যিটো নিজৰ খোৱা বোৱা আনিবৰ কাৰণে ৰাস্তা নাই, পানী বাঢ়ি দুই ছাইডে পানী বাঢ়ি গৈছে। আৰু বিশেষকৈ আমাৰ পূব কৰাইটাপু আৰু তল কৰাইটাপুৰ যিমানখিনি বাসিন্দা ৰাইজ আছে সিহঁতৰ কাৰণে এটা মানে অতি ভয় লগা কথা হৈ গৈছে যে নদীখিনি যিটো এনেকুৱা এটা ৰূপ লৈছে যে ৰাতি যেনেকুৱা বৰষুণ পৰিছে তেনেকুৱা যদি আৰু বৰষুণ পৰে তেতিয়াহ'লেতো অহাকালিলৈ আমাৰ যিটো কৰাইটাপু ৰাইজখিনি মানে যাতায়াতৰ কাৰণে যিটো হৈছে তাৰকে আৰু ভয়ানক পৰিস্থিতি ল'ব। সেইকাৰণে আমি এইখন আমি ইয়াত শীৰ্ষা কাষত আছোঁ, যিটো নদীয়ে ভয়ংকৰ ৰূপ লৈছে সেই নদী কাষতে আছোঁ। তাৰ পৰাই আমি এইখন মিডিয়া দি চৰকাৰলৈ আবেদন জনাই আছোঁ। আৰু লগতে আমাৰ পঞ্চায়তৰ যিকেইটা বিষয়ববীয়াহঁত আছে সিহঁতকো আমি অনুৰোধ কৰি আছোঁ যে এইখন বেটা বা বান্ধ দিবৰ কাৰণে আমাক অতি সোনকালে এই ৰাইজক উপকাৰ কৰে বুলি।